অনিল নগৰত সুৰৰ বিলৈ আহিছিল সুৰ কৰিবলৈ কিন্তু পৰিল গৈ নলাত তাৰ পিছতেই লাগিল হুৱা দুৱা পিছে সুৰক ধৰিবলৈ নহয় উদ্ধাৰ কৰিবলৈহে আহিল উদ্ধাৰকাৰী দল চল্লিশ মিনিটৰ এটা শ্বাসৰুদ্ধকৰ পৰিৱেশ সোমবাৰে পুৱা দহ বাজি দহ মিনিটৰ ঘটনা এয়া অনিল নগৰৰ এঘৰত চুৰ কৰি ওলাই আহোঁতে স্থানীয় লোকে খেদে চুৰটোক পিছে ৰাইজৰ উত্তম মধ্যমৰ পৰা নিজকে বচাবলৈ চুৰে জাপ দিলে ভৰলু নৈত এবাৰ সুৰে ভৰলু নৈত সাঁতুৰি সাঁতুৰি আহি সোমাল গৈ পথৰ তলত থকা নলাত তাৰ পিছতেই সুৰক বিচাৰি হাহাকাৰ অনিল নগৰত খবৰ দিয়া হ'ল আৰক্ষীক খবৰ দিয়া হ'ল এছ ডি আৰ এফক প্ৰায় চল্লিশ মিনিট ধৰি সুৰক বিচাৰি নলাত চলিল এছ ডি আৰ এফৰ অভিযান এছ ডি আৰ এফৰ জোৱান নামি গ'ল নলালৈ পিছে নলাৰ পৰা উঠিহে নাহে সুৰ অৱশেষত এছ ডি আৰ এফ জোৱানে বহু চেষ্টাৰ মূৰত নলাৰ ঢাকোন খুলি কৰায়ত্ব কৰে চুৰক স্থানীয় ৰাইজে এফালৰ পৰা বৰ্ণনা কৰিলে চুৰটোৰ কাণ্ড তেওঁ ৱালে ৱালে আহি আছিল নদীৰ ৱালে ৱালে ৰাইজক দেখা পায় মানুহ দেখা পায় তেতিয়া ৰাইজ নাই তেতিয়া আকৌ ৰাস্তাৰ মানুহ দেখা পায় ভয় খাই সি জাপ মাৰি দিলে জাপ মাৰি দি নদীয়ে নদীয়ে সি সাঁতুৰি সাঁতুৰি আহি আছে তাৰপিছত আমাৰ এই মুৰ্গী দোকানী দিলীপ আলি তেওঁ দেখা পায় দৌৰি আহি ইয়াত আমাৰ এই পামকেইটাৰ ওচৰত বাধা দিব খোজোতে আমাৰ চুইচ গেটৰ তলেৰে এটা নালা আছে সেই নালাটোত তেওঁ সোমাই দিলে সোমাই দিয়াৰ লগে লগে তেওঁ বহুত দত সোমাই গ'ল এইদৰেই সোমবাৰে পুৱাই এটা চুৰে জুলুকা জুলুকে পানী খুৱালে মহানগৰীৰ অনিল নগৰবাসীক মুঠৰ ওপৰত নানা আহুকালে লগ নেৰা হৈছে অনিল নগৰবাসীক কেতিয়াবা যদি কৃত্ৰিম বানৰ সমস্যা আন কেতিয়াবা খোৱা পানীৰ সমস্যা ইয়াৰ মাজতে ভূতৰ ওপৰত দানৱ পৰা দি অনিল নগৰবাসীক টোপনি সৰিছে চুৰে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ